नमस्कार बंधुसकल, आसाम फार्मिंग यूट्यूब चेनेल लै आपनलोक स्वागतम जनाइछु। आरो आजि ए भिडिओटोत मय आपनलोक एखन छागली फार्म देखाबो बिषयछु। छागली फार्म केने कय करিব লাগে বা এজন মানুহে ছাগলী ফার্ম এখন কৰি তেওঁৰ জীৱন পৰিয়াল পোহপাল দি আছে, তো হে ফার্মখনৰ গৰাকী লগত মই আপোনালোকক সাক্ষাৎ কৰাই দিম আৰু আমাৰ ছাগলী ফার্মখিনি কেনেদৰে পালন কৰিছে তেওঁ তেখেতৰ পৰা জানি লম। আহক চাওঁ। নমস্কাৰ দেতা। নমস্কাৰ। হয়, আপোনাৰ নামটো জনাই দিব, আপোনাৰ গাঁওখনৰ নামটো জনাই দিব। মহেন্দ্ৰ ফুকন, বাবাৰী গাঁও, তেজপুৰ বাবাৰী গাঁও। হয়, আপুনি এই ছাগলী ফার্মখন কিমান বছৰৰ পৰা কৰি আছে? এখন কমেও 25 হল। 25 বছৰ হৈ গ'ল। 25 ইমান হৈ গ'ল। আপোনাৰ বয়স বৰ্তমান কিমান? মোৰ 85 বছৰ। আপুনি 85 বছৰ বয়সত এই ছাগলী ফার্মখন, ইমান ডাঙৰ ছাগলী ফার্মখন কেনেকৈ মানে পালন কৰি আছে বা কেনেকৈ চাই আছে এবাৰ জনাবচোন। অকল ছাগলের ছাগলী ধরে যাওয়া কুকুরা এইবর সব এই আর পোপাল করে আস অনেক গাহরি পর্যন্ত। হ্যাঁ হ্যাঁ, আপনার কষ্ট হওয়া নাই? কষ্ট আর এখন কষ্ট কষ্ট বলে কয় নাকি নয় জানো। হয়, তো কেনে ধরনের মানে ছাগলীবিল পালন করে বারিষার দিন? বারিষার দিনত আর গছ পাত এইবিল কাটি দুই চারিদিন দিব লাগে, বড় বেশি দিন দরকার নাই। ঘাঁহ যেদিন এই পানী শুকালে এইফালে চলি এই এখন বাৰী থৈছোঁ ধৰক গাহৰি আৰু ছাগলীৰ কাৰণে। হয়, আপুনি মানে বাৰিষা হওক খৰালি হওক আপোনাৰ এই নিজৰ যিটো বাউণ্ডাৰী আছে এই বাউণ্ডাৰীটো আপুনি ছাগলীক মেৰি দিব পাৰে ন? ছাগলী ধৰি লোৱা গাহৰি ইয়াত মেলোঁ, ছাগলী ইয়াত মেলোঁ। হয়, হে অইনা গৰু আছে 15-20টা। হ্যাঁ, এই ছাগলী আপনি বছরে কিমান মান বিক্রি করে? 1.5 লাখ টাকা বিক্রি হয় দি ছাগলী। ছাগলী অন্য কুকুরাই মই 1 লাখ মান টাকা বিক্রি করু। হয় নাকি? ও, আপনার চাই মানে আমার যেবিলাক যুব প্রজন্ম আছে তেখেতলোকেও অলপ মানে আপনার কি বলি কয় ইনস্পিরেশন পাব, মোটিভেশন পাব যে আপনি ইমান বয়সতো এখন ছাগলী ফার্ম পালন করে, কুকুরা ফার্ম গাহরি ফার্ম লগতে পালন করে আপনি পরিয়াল পোহপাল দি আছে, ইমান টাকা ইনকাম করে আছে। আর সেই গতিকে আমার যুবচাম সকলে অকল চাকরি চাকরি বলে আপনি চাকরি বিচারি থাকে, কিন্তু সেইটো নহয় যে চাকরি অকল বিচারি থাকলে নহব। চাকরিটো আপনার, হয় চাকরিটো আপনার কি হয়, চাকরি পালে পালে বিচারিব লাগে, কিন্তু যদি নাপায় আপনি চাকরি চাকরি বলে বহি থাকলে নহব। আপনি লগতে এখন ফার্মর যদি নিজেই যদি ঠাই আছে নিজের ফার্ম বুঝছেন নাই, 1 লাখ টাকা মোৰ এতিয়া গুৱাহাটী পৰি আছে। হ্যাঁ, ৰেডুৱাই চাকৰিৰ কাৰণে তাৰ পৰা নাই 2-3 বছৰ অহা যোৱা কৰিবলগীয়া হৈ গ'ল। তেতিয়াও একো হোৱা নাই, কি হ'ব না বাদ দে ফাৰ্মখন খুলিব লাগে গাহৰি, সেইবুলি সেইবাবে গাহৰি ফাৰ্ম খোলা। আমি এবাৰ আপোনালোকৰ আপোনাৰ ফাৰ্মখন চাওঁ, চাব পাৰিমনে? আপোনাৰ ফাৰ্মখন এবাৰ চাওঁ। ফাৰ্মখন বনাইছে এনেকৈ চাংঘৰ দি বনাইছে, দেখিছেনে খুঁটাবিলাক পকা দিছে, খুঁটা তলত চাং দিছে যাতে পানী, কাষতে নৈখন আছে দিহিং নৈ, যদি কেতিয়াবা পানী উঠিও যায় যাতে সেই ফাৰ্মখন বুৰি নাযায়। আৰু ছাগলী গঁড়াল সদায় চাঙেই হ'ব লাগে যাতে গুটো তলত পৰি যায়, তো সেইটো সুবিধা কৰি দিছে। এফালে ধুনীয়াকৈ গুটো তলত পৰি যায় আৰু এইফালে চিৰি দি দিছে ইমান ধুনীয়াকৈ। আমাৰ মানুহৰ ঘৰতো ইমান ধুনীয়া চিৰি নাই, পকা বনাই দিছে ছাগলীক। দেখিছেনে ইয়াত ছাগলীবিলাক কেনেকৈ ৰাখিছে, পাৰ্ট পাৰ্ট কৰি ৰাখিছে। এইটো এটা, এইটো এটা কৰিডৰ, এইফালে ৰাইট ছাইডে ৰুম, আকৌ এইফালে লেফ্ট ছাইডেও ৰুম।
এইবিলাক বেতাল বেতাল প্ৰজাতিৰ ছাগলী হয়। এতিয়া অৱশ্যে ছাগলীবিলাক মেলি দিছিলে গোটেইবিলাক, এই কেইজনী মানুহে সোমাইছেহি ৰুমত গঁৰালত, বাকীবিলাক সব বাৰীত চৰি আছে। বৰ্তমান কিমান ছাগলী আছে আপোনাৰ ইয়াত ফাৰ্মত, কেইটামান ছাগলী আছে টোটেল? আৰু কি কি প্ৰজাতি ছাগলী আছে? ছাগলী ধৰি লওক তেনেকৈ হেৰি বিছ ছাগলী আগত আছে, এতিয়া নাই, এতিয়া চব লোকেল ছাগলী। হয়, এইটো কি বুলি কয়, বেতাল? আপোনাৰ লগত কথা পাতি খুব ভাল লাগিলে। আপুনি এজন মানে পথ প্ৰদৰ্শক আমাৰ, যে আপুনি ইমান বয়সতো এখন ফাৰ্ম খুলি আপুনি পৰিয়াল পোহপাল দি আছে, আৰু লগতে আপুনি নিজৰ লগতে আপুনি কেইবাজন মানুহকো আপুনি ইয়াতে কাম দিছে, তেখেতলোকেও এখন এখন পৰিয়াল চলাই আছে। ইয়াত মোৰ এতিয়া 20-25 জনমান থাকেই, এতিয়া বাম খেতি হ'লে আৰু মাইকী থাকিব 15-16 জনী, মতা থাকিব। বন্ধুসকল, আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ, আৰু আপোনালোকে যদি এই মোৰ এই ভিডিঅ'টো চাই ভাল পালে অনুগ্ৰহ কৰি লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু লগতে কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অনুগ্ৰহ কৰি যদি ছাবস্ক্ৰাইব কৰা নাই বৰ্তমানলৈকে মোৰ এই চেনেলটো, আছাম ফাৰ্মিং চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।